সমগ্র দেশ কপাই যোৱা এক ঘটনা। চলি থকা সদনত আক্রমণ করিলে একাংশই, নিক্ষেপ করিলে কন্দুয়া গেছ, এক বৃহৎ অপরাধ। কিন্তু এই অপরাধৰ আঁৰত লুকাই আছে দেশৰ দুরবস্থার প্রকৃত স্বরূপ। প্রাগনিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফোকাসৰ আজিৰ খণ্ডত চাওয়া হওক সংহত ভবন আক্রমণ আর ইয়ার মূল কারণৰ বিষয়ে সবিশেষ। বুধবাৰে সংসদ ভৱনৰ আকস্মিক আক্ৰমণে সমগ্ৰ দেশতেই চাঞ্চল্য সৃষ্টি কৰিছে। দুগৰাকী ব্যক্তিয়ে নিৰাপত্তা ব্যৱস্থাৰ সুৰুঙাৰ সুযোগ লৈ চলি থকা সদনত জঁপিয়াই পৰে। ইয়াৰ পাছতেই কেনিষ্টাৰৰ পৰা হালধীয়া ৰঙৰ এবিধ গেছ এৰি সদন ধুঁৱলিকলি কৰি প্ৰতিবাদী শ্লোগানো প্ৰক্ষেপ কৰিছিল আক্ৰমণকাৰীয়ে। অকস্মাত ধোঁৱা ধোঁৱা লাগি গৈছিল সদনৰ মজিয়াত। ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে সদন আক্ৰমণ কৰা দুৰ্বৃত্তকেইগৰাকীক। মুঠ ছয়গৰাকী লোকে আক্ৰমণ কৰিছিল সদন। ইতিমধ্যেই কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে। কিন্তু ইয়াৰ মাজতে প্ৰশ্ন হৈছে, সন্ত্ৰাসবাদী বুলি অভিহিত কৰা এই ব্যক্তিকেইগৰাকীয়ে কি কাৰণত প্ৰকৃততে আক্ৰমণ কৰিছিল সদন? উল্লেখযোগ্য যে সদনত উপস্থিত থকা এগৰাকী প্ৰত্যক্ষদৰ্শী সাংসদে উল্লেখ কৰা অনুসৰি আক্ৰমণকাৰীয়ে নিজকে দেশপ্ৰেমিক বুলি চিঞৰিছিল। কিন্তু উপায়ন্তৰ হৈ সদন আক্ৰমণৰ পৰিণতি জানিও প্ৰতিবাদৰ পথ বাছি লৈছিল এই ব্যক্তিসকলে। এই প্ৰতিবাদৰ মূল কাৰণ আছিল দেশত নিবনুৱাৰ চৰম পৰ্যায় আৰু চৰকাৰৰ ব্যৰ্থতা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতবৰ্ষক বিশ্বৰ বৃহৎ অৰ্থনীতিৰ সপোন ৰচাৰ সময়তে দেশত নিবনুৱাৰ লেওলোৱা অৱস্থাই মূৰ তুলি উঠিছে। বিশেষকৈ দেশত বৃদ্ধি হৈছে শিক্ষিত নিবনুৱা। ডিগ্ৰীৰ বিপৰীতে উচিত চাকৰিৰ বাবে হাবাথুৰি খাইছে দেশৰ ল'ৰা ছোৱালীয়ে। মানৱ সম্পদ বিকাশত চৰম ব্যৰ্থ হৈছে কেন্দ্ৰ। দ্য মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট ডাটাৰ এক ৰিপৰ্ট অনুসৰি দেশত নিবনুৱাৰ সমস্যা বৃদ্ধিৰ ফলত যুৱ প্ৰজন্মৰ মাজত বৃদ্ধি হৈছে আত্মহত্যাৰ প্ৰৱণতা। মূলত নিবনুৱা সমস্যাত হতাশাত ভুগিছে দেশৰ জনতা। এতিয়া প্ৰশ্ন হৈছে, এই হতাশা আৰু ক্ষোভৰে কালি বহিঃপ্ৰকাশ ঘটিল নেকি সংসদ ভৱনত? ক্ৰমান্বয়ে বৃদ্ধি হোৱা চৰকাৰৰ একনায়কত্ববাদক প্ৰত্যাহ্বান জনাবলৈ হয়তো বাধ্য হৈ পৰিছিল নেকি এইসকল প্ৰতিবাদী ব্যক্তি? যি কি নহওক, এই সন্দৰ্ভত তদন্ত ইতিমধ্যে আৰম্ভ হৈছে। পৰৱৰ্তী সময়ত এই আক্ৰমণৰ আঁৰৰ কি কি তথ্য পোহৰলৈ আহে সেয়া হ'ব লক্ষণীয়। আৰু আছে খবৰ, পৰৱৰ্তী খবৰৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।